খবৰটো ভালেই, মোক চিপছ কেলে ক'লি? আরে তুই চিপছ হয় সেইকাৰণে ক'লো চিপছ বুলি কে। আরে মোৰ নিচিনা এনেকুৱা খোৱা মানুহ এইটো গাঁৱত পাবি? মই এক মাহ আগত আপেল লৈছিলোঁ 1 কেজি, 1 কেজিৰ পৰা এতিয়া 4-5টা আছে ঘৰত। এক মাহ আগত লৈছিলোঁ, মই কি চিপছ নেকি? দালি লৈছিলোঁ 1 পোৱা, এতিয়াও আছে অলপ, 100 গ্ৰামমান আছে এতিয়াও খাবলৈ। তাৰপাছত 1 মাহ আগত 1/2 কেজি আপেল লৈছিলোঁ, এতিয়া 4-5টামান আছেই আপেল খাবলৈ। আঙুৰ লৈছিলোঁ সেইদিনাখন 1 পোৱা, এতিয়াও আছেই আঙুৰ। মোক কনজাছ কমাই আছে, চিপছ কমাই আছে, মোৰ নিচিনা এনেকুৱা ভাল খোৱা মানুহ গাঁৱত নাপাবি, বুজিছ নাই? অ' আচ্ছা, সেইকাৰণেতো সেইদিনাখন তহঁতৰ ঘৰত গৈছিলোঁ, আঙুৰ পচা আঙুৰ পচা গোন্ধ ওলাই। এই তেৰিকা তই বুজিয়ে নাপাওঁ, আঙুৰটো মই ধুই সেইদিনাখন মানে কিচমিচ বনাব দিছোঁ, পচি গৈছিলে যে, মই ধুই কিচমিচ বনাব দিছোঁ, সেইটোকে গোন্ধ পাইছোঁ। স্প্ৰাইট নহ'লে মই পানীয়ে নাখাওঁ, স্প্ৰাইট মানে খাওঁ, মানে পানীয়ে নাখাওঁ মই এনেকুৱা, মোক চিপচ ক'ব। অ' আচ্ছা, সেইদিনাখন তহঁতৰ ঘৰত গৈছিলোঁ যে, স্প্ৰাইটৰ বটলৰ পৰা পানীহে খুৱাইছিলা? সেই সেইদিনাখন তই যোৱাত বটলত অকণমান স্প্ৰাইট আছিলে, পাছত আমি পানী মিলাই দুটাই মিলাই খাইছোঁ, তই বুজিয়ে নাপাওঁ। তোৰ আকৌ কি হ'ল? অ' সেইদিনাখন যে তহঁতৰ ঘৰত এই স্প্ৰাইটটো খাইছিলোঁ, গেছ এতিয়া ওলাইছে। হেই তই থাক, মই যাওঁ। আৰে ৰ, ময়ো যাম লগত। অঁ যাবি নেকি? চল চল। হেই ৰ, মোৰ চেণ্ডেল ছিঙি গ'ল। চেণ্ডেল ছিঙি গ'ল? অঁ ঠিক কৰ। চেণ্ডেল বনাই লওঁ। এ কি রে, এ নতুন চেণ্ডেল, 1.5 বছৰ হৈছে, হে একো হোৱা নাই, এতিয়া অলপ হে ছিঙিছে। এ তই পিন্ধিব নাজানো, মোৰ নিচিনাকে পিন্ধিবি, তেতিয়াহে বহুত দিন যাব। আচ্ছা কেনেকুৱা পিন্ধে? মোৰ নিচিনাকে লগত ৰাখিবা, লগতহে ৰাখিব লাগে, পিন্ধিলে ক'ত ইমান দিন যাব, ছিঙিব। মোৰ নিচিনা লগত ৰাখিব লাগে, লগত ৰাখিবা। আচ্ছা মোতকেতো ডাঙৰ চিপছটোতো তই, তুমিতো চিপছ, তোমাৰ চেণ্ডেল কিমান ছিঙিছে হ'লেও পিন্ধিতো আছে। হে হ'ব, যাম, পিন্ধি লৈছোঁ। অঁ পিন্ধিব লাগে চেণ্ডেল। চল গৈ, চল গৈ। হে তই বুজিয়ে নাপাওঁ, আঙুৰটো সেইদিনাখন